ষোল্ল জুনৰ পৰা দক্ষিণ আফ্ৰিকাত আৰম্ভ হ'বলগীয়া যি ক্ৰিকেট খেল তাত আচলতে অসমৰ গৌৰৱ উমা চেত্ৰী নিৰ্বাচিত হৈছে আৰু বৰ্তমান ৰাজহুৱা যি খেলপথাৰত তেওঁ বৰ্তমান প্ৰশিক্ষণ চলাই আছে আৰু আমাৰ লগত উমা চেত্ৰী আছে পোনে পোনে আমি তেওঁৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম যিহেতু বৰ্তমান সময়ত তেওঁ অনুশীলন চলাই আছে উমা কেনেকুৱা লাগিছে আচলতে তুমি দক্ষিণ আফ্ৰিকা হৈ পেলাই টি টুৱেণ্টি আৰু এদিনীয়া খেলত অংশগ্ৰহণ কৰিবা কি ক'বা ভাল লাগিছে কাৰণ ইণ্ডিয়া টীমত যেতিয়া চ' মোৰ প্ৰেক্টিছ কেনেধৰণে চলাই আছে চলি আছে আৰু কেতিয়া যাবা ইয়াৰ পৰা আচলতে বৰ্তমান সময়তো আচলতে এনেধৰণে অমা চেদিক অনুশীলন কৰি থোৱা দেখিবলৈ পোৱা গৈছে আৰু আমাৰ লগত প্ৰশিক্ষক আছে পোনে পোনে আমি প্ৰশিক্ষকৰ পৰা জানিবলৈ চেষ্টা কৰিম কি ক'ব কেনেকুৱা লাগিছে আচলতে যথেষ্ট কষ্ট কৰি আপোনালোকে অনুশীলন কৰাইছে আগবঢ়াই লৈ গৈছে কি ক'ব এইটো খুবেই ভাল লাগিছে আৰু দেখিছে আপোনালোকে আহি পেলাই তাই এতিয়া আকৌ প্ৰেক্টিছত আহি আহি গৈছে লগ অলপ তাই ৰেষ্ট বৰ বৰ বিশেষ লোৱা নাই কিয়নো তাইৰ ছেডিউলটো বিজি শ্বিডিউল আছে ষোল্ল তাৰিখৰ মেচ আছে আৰু তাইক এটা গাইডলাইন বান্ধি নিদিছে সেই গাইডলাইনৰ মতে তাই হেৰি কৰিব লাগিব সেয়েহে তাই এতিয়া কেনেধৰণে আগবঢ়াই নিছে আচলতে কি কি ধৰণে আগবঢ়াই নিব বেচিকটো চবেই গম পায়েই যে তাই মানে বহুত কষ্টত মানে আহিছে ষ্টাৰ্টিংটো খোজকাঢ়ি মেলি আহিছিলে তাৰপিছত বহুকেইজন ব্যক্তিয়ে তেওঁ তাই লাইফত সহায়ো কৰিছে যিকেইজনক মোৰ মোৰ মতে তাই যদি সদায় ডাউন টু আৰ্থ থাকে তাইৰ লাইফত কেতিয়াও মানে পিছ পৰিবলগীয়া নহয় সম্বল থাকিব লাগে আৰু যিকেইজন ব্যক্তিয়ে হওক লাগিলে ভালে ভুলে সোধে যিয়ে যি নাই পোৱা যাৰ পৰা পাইছে তেওঁলোকক সদায় স্মৰণ ৰাখক আৰু তাই পেচনেট হৈ থাকক ক্ৰিকেটৰ প্ৰতি তাই সদায় উন্নতিয়ে কৰিব নিশ্চয়কৈ আচলতে এনেধৰণৰ বৰ্তমান সময়ত আচলতে অমৰ চেটীয়ে যি প্ৰশিক্ষণ প্ৰশিক্ষণ চলাই থকা দেখিবলৈ পোৱা গৈছে আৰু আমাৰ ফালৰ পৰা তেওঁলোকক শুভেচ্ছা জনালোঁ ষোল্ল জুনৰ পৰা দক্ষিণ আফ্ৰিকাত আৰম্ভ হ'বলগীয়া যি ক্ৰিকেট খেল তাত আচলতে অসমৰ গৌৰৱ উমা চেত্ৰী নিৰ্বাচিত হৈছে আৰু বৰ্তমান ৰাজহুৱা যি খেলপথাৰত তেওঁ বৰ্তমান প্ৰশিক্ষণ চলাই আছে আৰু আমাৰ লগত উমা চেত্ৰী আছে পোনে পোনে আমি তেওঁ ওচৰলৈ যাবলৈ চেষ্টা কৰিম যিহেতু বৰ্তমান সময়ত তেওঁ অনুসৰণ চলাই আছে উমা কেনেকুৱা লাগিছে আচলতে তুমি দক্ষিণ আফ্ৰিকা হৈ পেলাই টি টুৱেণ্টি আৰু এদিনীয়া খেলত অংশগ্ৰহণ কৰিবা কি ক'বা ভাল লাগিছে কাৰণ ইণ্ডিয়া টীমত যেতিয়া চ' মোৰ প্ৰেক্টিছ কেনেধৰণে চলাই আছে চলি আছে আৰু কেতিয়া যাবা ইয়াৰ পৰা আচলতে ন তাৰিখে হয় বৰ্তমান সময়তো আচলতে এনেধৰণে অমাচেদিক অনুশীলন কৰি থকা দেখিবলৈ পোৱা গৈছে আৰু আমাৰ লগত প্ৰশিক্ষক আছে পোনে পোনে আমি প্ৰশিক্ষকৰ পৰা জানিবলৈ চেষ্টা কৰিম কি ক'ব কেনেকুৱা লাগিছে আচলতে যথেষ্ট কষ্ট কৰি আপোনালোকে অনুশীলন কৰাইছে আগবঢ়াই লৈ গৈছে কি ক'ব এইটো খুবেই ভাল লাগিছে আৰু দেখিছে আপোনালোকে আহি পেলাই তাই এতিয়া আকৌ প্ৰেক্টিচত আহি আহি গৈছে লগ অলপ তাই ৰেষ্ট বৰ বৰ বিশেষ লোৱা নাই কিয়নো তাই চিডিউলটো বিজি চিডিউল আছে ষোল্ল তাৰিখে মেচ আছে আৰু তাইক এটা গাইডলাইন বান্ধি দিছে সেই গাইডলাইনৰ মতে তাই হেৰি কৰিব লাগিব সেয়েহে তাই তাই কেনেধৰণে আগবঢ়াই নিছে আচলতে কি কি ধৰণে আগবঢ়াই নিব বেচিকটো চবেই গম পায়েই যে তাই মানে বহুত কষ্টত মানে আহিছে ষ্টাৰ্টিংটো খোজকাঢ়ি মেলি আহিছিলে তাৰপিছত বহুকেইজন ব্যক্তিয়ে তেওঁ তাই লাইফত সহায়ো কৰিছে যিকেইজনক মোৰ মোৰ মতে তাই যদি সদায় ডাউন টু আৰ্থ থাকে তাইৰ লাইফত কেতিয়াও মানে পিছ পৰিবলগীয়া নহয় সম্বল থাকিব লাগে আৰু যিকেইজন ব্যক্তিয়ে হওক লাগিলে ভালে ভুলে সোধে যিয়ে যি নাই পোৱা যাৰ পৰা পাইছে তেওঁলোকক সদায় স্মৰণ ৰাখক আৰু তাই পেচনেট হৈ থাকক ক্ৰিকেটৰ প্ৰতি তাই সদায় উন্নতিয়ে কৰিব নিশ্চয়কৈ আচলতে এনেধৰণৰ বৰ্তমান সময়ত আচলতে উমা চেত্ৰীয়ে যি প্ৰশিক্ষণ প্ৰশিক্ষণ চলাই থকা দেখিবলৈ পোৱা গৈছে আৰু আমাৰ ফালৰ পৰা তেওঁলোকক শুভেচ্ছা জনালোঁ